आधुनिक भारतर स्वप्नदस्तार चिरबिदाय देखे हेरुवाले प्रकृत रतन विश्वर बुकुत भारतक एखन अन्यतम आखारीर राष्ट्र रूपे प्रतिष्ठा करात प्रभूत बरंगनी आगबढ़ा देशर औद्योगिक खंडर महिरुह रतन टाटार असমৰ সৈতে আছিলে এক নিবিড় সম্পৰ্ক দেশৰ তথাকথিত মূলসুতিৰ পৰা সৰ্বদা অৱহেলিত অসমৰ উন্নয়নৰ বাবে বিশিষ্ট উদ্যোগপতিজনে লৈছিল বিশেষ পদক্ষেপ অসমৰ উদ্যোগখণ্ডৰ ৰাজহাৰ স্বৰূপ চাহ উদ্যোগটোক তনুকিয়াল কৰাত তেওঁ লৈছিল বিশেষ ভূমিকা যি সময়ত বিশ্বৰ বুকুত অসমৰ চাহে ৰাসায়নিক দ্ৰব্য ব্যৱহাৰৰ বাবে হেৰুৱাবলৈ আৰম্ভ কৰিছিল পূৰ্বৰ গৰিমা সেই সময়তে বিশাল পৰিসৰত জৈৱিক পদ্ধতিৰে অসমত চাহ খেতিৰ সূচনা কৰি এইজন ৰতন টাটাৰ নেতৃত্বতে আৰম্ভ হৈছিল অসমৰ চাহৰ হৃত গৌৰৱ উদ্ধাৰৰ নতুন বিপ্লৱ এইজন মহান মনীষীয়ে জীৱনৰ বিয়লি বেলাত অসমৰ মৃতপ্ৰায় ঔদ্যোগিক খণ্ডক দি গ'ল মৃত সঞ্জীৱনী ৰতন টাটাৰ উদ্যোগতে গঢ়ি উঠিছে জাগিৰোডৰ ছেমিকণ্ডাক্টৰ প্ৰকল্প যি সময়ত অসমত ইটোৰ পাছত হিটো উদ্যোগ বন্ধ হৈ পৰিছিল অতি শোচনীয় হৈ পৰিছিল অসমৰ ঔদ্যোগিক খণ্ডৰ অৱস্থা তেনে সময়তে এইগৰাকী বিশিষ্ট উদ্যোগপতি ৰতন টাটাৰ প্ৰচেষ্টাতে সম্ভৱ হ'ল অসমত ২৭,০০০ কোটি টকাৰ বৃহৎ বিনিয়োগ ২৭,০০০ কোটি টকাৰ ছেমিকণ্ডাক্টৰ প্ৰকল্পই সলনি কৰিব অসমৰ প্ৰেক্ষাপট জাগিৰোডত স্থাপন হোৱা এই উদ্যোগটোত প্ৰত্যক্ষ অথবা পৰোক্ষভাৱে সংস্থাপন লাভ কৰিব ৩০,০০০ নিবনুৱাই অসমত ছেমিকণ্ডাক্টৰ প্ৰকল্পৰ বাবে দক্ষ লোকৰ অভাৱ বুলি দেশজুৰি প্ৰতিক্ৰিয়া হোৱাৰ সময়তে ৰতন টাটাৰ প্ৰচেষ্টাতেই ছেমিকণ্ডাক্টৰ প্ৰকল্পৰ বাবে অসমৰ ১৫,০০০ যুৱক যুৱতীক প্ৰশিক্ষণ দিছে টাটা গ্ৰুপে ২০২৫ চনত কাৰ্যক্ষম হ'ব ৰতন টাটাৰ সপোনৰ জাগিৰোডৰ ছেমিকণ্ডাক্টৰ প্ৰকল্প এইজন ৰতন টাটাৰ প্ৰচেষ্টাতেই অসমে লাভ কৰিছিল প্ৰথমখন পঞ্চতাৰকাযুক্ত বিলাসী হোটেল ঔদ্যোগিক খণ্ডৰ সমান্তৰালকৈ ৰাজ্যৰ শিক্ষা আৰু স্বাস্থ্য খণ্ডলৈও ৰতন টাটাৰ অৱদান আছিল অপৰিসীম অসমৰ কাৰিকৰী শিক্ষাৰ উত্তৰণৰ বাবে ৰতন টাটাই লৈছিল বৃহৎ উদ্যোগ কাৰিকৰী শিক্ষাৰ বাবে অসমত ২৩৯০ কোটি টকাৰ বিনিয়োগ হৈছিল এই ২৩৯০ কোটি টকাৰ ৮৭% বিনিয়োগ আছিল ৰতন টাটাৰ অসমত ৩৪খন পলিটেকনিক গঢ়াৰ দায়িত্ব লৈছিল ৰতন টাটাই ৪৩খন ITI উৎকৃষ্ট ৰূপত গঢ়াৰ লৈছিল দায়িত্ব ২০২২ চনৰ ৩ মে'ত অসম চৰকাৰৰে চুক্তি কৰিছিল ৰতন টাটাই প্ৰতি বছৰে ২০,০০০ নিবনুৱা সংস্থাপনৰ লক্ষ্য লৈছিল বিশিষ্ট উদ্যোগপতিজনে অসমক কেন্সাৰ চিকিৎসাৰ হাব ৰূপে গঢ়ি তোলাৰ মহৎ প্ৰচেষ্টাৰ অন্যতম কাণ্ডাৰী আছিল মহিৰুহজন ৰতন টাটাৰ উদ্যোগত ৰাজ্যৰ জিলাই জিলাই স্থাপন কেন্সাৰ হাস্পতাল কেন্সাৰ হাস্পতালৰ বাবে ২০১৮ চনত চুক্তি কৰিছিল টাটা ট্ৰাষ্টে ২০২২ চনৰ ২৮ এপ্ৰিলত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে মুকলি কৰিছিল কেন্সাৰ হাস্পতাল ডিব্ৰুগড়ত মোদীয়ে মুকলি কৰিছিল ৬খন কেন্সাৰ হাস্পতাল একেদিনাই আধাৰশিলা স্থাপন কৰিছিল আন ৭খন হাস্পতালৰো এই সকলো হাস্পতালৰ বাবে পুঁজি যোগানৰ আঁৰৰ লোকজনেই আছিল আধুনিক ভাৰতৰ ভেটি গঢ়োতা বিশিষ্ট উদ্যোগপতি ৰতন টাটা অসমৰ উদ্যোগ শিক্ষা স্বাস্থ্যসেৱাকে ধৰি বিভিন্ন ক্ষেত্ৰলৈ আগবঢ়োৱা অৱদানৰ বাবে এইগৰাকী মহিৰুহলৈ আগবঢ়োৱা হৈছিল অসমৰ সৰ্বোচ্চ অসামৰিক সন্মান অসম বৈভৱ বঁটা বিশ্বৰে খ্যাতিমান উদ্যোগপতিজনৰ গৃহলৈ গৈ নিজ হাতেৰে তেওঁক এই সন্মান অৰ্পণ কৰিছিল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই অসম বৈভৱ বঁটা গ্ৰহণ কৰি আপ্লুত হৈ পৰা বিশিষ্ট উদ্যোগপতিজনে সেইদিনা অসমবাসীক জনাইছিল আন্তৰিক কৃতজ্ঞতা। দেশৰ লগতে আধুনিক বিশ্বৰে খোজ মিলাই যাব পৰাকৈ অসমক শক্তিশালী ৰূপত গঢ়ি তোলাৰ ক্ষেত্ৰত এইজন মনীষীৰ অপৰিসীম অৱদানৰ বাবে অসমবাসীৰ হৃদয়ত চিৰনমস্য হৈ ৰব ৰতন নৱল টাটা। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্ক্যান কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টৰতো পাব এই নিউজ 18 এপ।